সকলোকে স্বাগতম জনাইছোঁ। আমাৰ ৰন্তিজানবাসীৰ বাবে সুখবৰ, অৰ্থাৎ আমাৰ ৰন্তিজানত যি ৰাস হৈ আছে পূৰ্ণ গতিত আমি বেঙেনাআটী সত্ৰৰ আধাৰতে ৰাস উৎসৱ পালন কৰা হয়। আমাৰো আজি সৌভাগ্য, আমাৰ ওচৰতে আজি দুগৰাকী আলহী আছে। অকস্মাতে তেখেতসকলে স্বপ্নত দেখি আমাৰ তাত উপস্থিত হ'লেই আমাৰ ৰাসভাগীৰ কাৰণে সেৱা এভাগ ল'বলৈ আহিছিলে। এয়া মই দেখাইছোঁ, এয়া আমাৰ ওচৰতে আহি সুদূৰ আনন্দ বাগানৰ পৰা আহি উপস্থিত হৈছেহি। আমি তেখেতসকলক সেৱা জনাইছোঁ, আমাৰ অন্তৰৰ পৰা যিমান পাৰি সেৱা জনাইছোঁ। আৰু আমাৰ ৰাসলৈ তেখেত দুয়োগৰাকীকে আমন্ত্ৰণ জনাইছোঁ, যাতে আমাৰ ৰাস চাই আমাক উৎসাহিত কৰে, কেনে হয়, কি ভুল ক্ৰুটি থাকে যাতে আমাক আঙুলিয়াই দিয়ে, আৰু লগতে যাতে প্ৰচাৰো হয় যাতে আমাৰ ৰন্তিজান গাঁৱৰ ৰাসৰ। আৰু এইবাৰ আমাৰ বহু দূৰণিৰ পৰা আহিছে, গোলাঘাটৰ পৰা আহিছে আৰু শিৱসাগৰৰ পৰা আহিছে কংসালয় ছেট। গতিকে মই ভিডিঅ'ৰ দ্বাৰাই সকলোকে অনুৰোধ জনাইছোঁ যাতে আমাৰ ৰাস চাবলৈ সকলো আহে, আৰু তেখেতসকলকো মোৰ অন্তৰৰ পৰা আশীৰ্বাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। বোলে কি জনাব তেৰা সমস্তই সেই স্বপ্নতে তোমৰা সবক ইয়াতে শ্ৰী শ্ৰী কৃষ্ণৰ ৰাসলীলাৰে যি মহাৰাসৰ যি আয়োজন হৈ আছে, তেৰা সমস্তই সেই পুণ্য আত্মাইহে পুণ্য বস্তু দেখা পায়। গতিকে সেই পুণ্য আত্মাই পুণ্য বস্তু দেখা পায় তোমৰা সবৰ শ্ৰী চৰণত এগতি ভক্তিৰ প্ৰতি যদি গোৱাপান দণ্ড খৰচা দি সেৱা জনাইছে। তেৰা সমস্তই যি মনেৰে তেৰা সমস্তৰ অন্তৰাত্মাত দেখাইছিল, সেই মনৰ সদ্বাঞ্ছিতখিনি গুৰুজনে পূৰণ কৰিব, ৰাম নাম বস্তু প্ৰকাশ কৰিব, আৰু সেই কেঁচুৱাটিৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিব। তাৰ উদ্দেশ্যে তেৰা সমস্তই কাকুতি কাৰ্পুণ্য কৰি গলে বস্ত্ৰ বান্ধি দশাঙুলি গীতাঞ্জলি কৰি মহাপ্ৰভু দুখানি অভয় চন্দ্ৰ ধৰি জনাইছে সদা হৰি ৰাম বোলে দুনাই দুনাই কৰি নমস্কাৰ কৰা প্ৰভু আমাক উদ্ধাৰ আতুৰ ভৈলো হৰি বিষয় বিকৰ ৰাখি হৰি চৰণে কমল। বোলে তেৰা সমস্তই এই সেৱাভাগী যিৰূপে ব্ৰত বৈকুণ্ঠ ক্ৰিয়া বৈকুণ্ঠ ধৰ্ম বৈকুণ্ঠত থাকি সেৱা কৰিব লাগিছিল, সেইৰূপে সেৱা কৰিব পৰা নাই, অভ্যাস মাত্ৰ চিন ৰখাইছে। ইয়াত যদি কোনোবাখিনি দুখাদোষ আছে সৰ্বদোষ মৈথন কৰি তেৰা সমস্ত ঘৰৰ সকলোকে এৰি পানীকে নিৰাপদে ৰক্ষা কৰি ৰাম নাম বস্তু প্ৰকাশ কৰিব লাগে। এইখিনি আছে সবাৰ কুশলাৰ্থে